No BJP aru puroni BJP hongat. Aru ei hongate etia eta tibra rup dharon korise. Ekangkho jestho totha puroni BJP netai etar pisor anto obhijog utthapon korise No BJP r biruddhe. Namaskar priyo darshok, moi Jayanta Madhav Goswamiye apunak swagatam janaisu. Rajya rajnitir eta horob sorsito bikhoy No BJP aru puroni BJP r hongat. 2015 চনত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তেতিয়া যোগদান কৰিছিল বিজেপিত আৰু সেই সময়ছোৱাতে দলে বলে যোগদান কৰিছিল বিজেপিত আৰু সেই তেতিয়াৰ পৰা এটা সংঘাতৰ সূত্রপাত হৈছিল ন বিজেপি আৰু পুৰণি বিজেপিৰ মাজত আৰু এই সংঘাতে খেহুতিয়া কৈ ৰাজ্য ৰাজনীতিত বিশেষকৈ গেৰুৱা টিভিৰত বিশেষভাৱে প্ৰভাৱিত কৰা পৰিলক্ষিত হৈছে একাংশ জ্যেষ্ঠ বিজেপি নেতা তথা পুৰণি বিজেপি নেতা এতিয়া মুকলিকৈ বিখুদগাৰ প্ৰকাশ কৰিবলৈ এই মুহূৰ্তত উঠি পৰিলগা পৰিলক্ষিত হৈছে আজি কিছুদিন পূৰ্বে নলবাৰীৰ প্ৰাক্তন বিজেপি বিধায়ক অশোক শর্মাই এটা মহা বিস্ফোৰণ ঘটাইছে যে ৰাজ্যৰ ক্ষমতা অপাত্ৰৰ হাতলৈ গৈছে অপাত্ৰৰ শাসন চলাই আছে এনে ধৰণৰ এটা বিস্ফোৰক মন্তব্য কৰিছে আৰু এইবাৰ মুকলিকৈ ওলাই আহিছে প্ৰাক্তন সাংসদ তথা বিজেপিৰ প্ৰাক্তন সভাপতি ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি ৰমেন ডেকা এবাৰ ৰমেন ডেকায়ো মুকলিকৈ বিখুদগা প্ৰকাশ কৰিছে আৰু বিভিন্ন অভিযোগ ন বিজেপিৰ যে আগ্ৰাসী ৰূপ এই সন্দৰ্ভত বিভিন্ন অভিযোগ লৈ দিল্লীলৈ গৈছে ৰমেন ডেকা আৰু দিল্লীত জ্যেষ্ঠ নেতাক সাক্ষাৎ কৰি এনে অনেক বহু অভিযোগ উত্থাপন কৰিছে ৰমেন ডেকাই বিশেষকৈ দলৰ ভিতৰচৰা যি খুব অসন্তুষ্টি এতিয়া বৃদ্ধি পাইছে ন বিজেপি আৰু পুৰণি বিজেপিৰ মাজত ন বিজেপিৰ যে আগ্ৰাসী ৰূপ এই আগ্ৰাসী ৰূপত যেন এতিয়া বিপৰ্যস্ত হবলগীয়া হৈছে পুৰণি বিজেপিসকল আৰু শেহতীয়াকৈ আগন্তুক 24ৰ লোকসভা নিৰ্বাচনৰ বাবে টিকটৰ দাবীদাৰ ৰমেন ডেকা নিজে কৈ আহিছে যে তেওঁক এবাৰ সসন্মানে টিকট দিব লাগে আৰু সেয়েহে নিজকে দাবীদাৰ হিচাপে লৈ এতিয়া দিল্লীত গৈ বহু অভিযোগ উত্থাপন কৰিছে ন বিজেপিৰ বিৰুদ্ধে ৰমেন ডেকাই শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যে চিণ্ডিকেট বিতৰ্কত নাম সাঙু খাই পৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু লগতে ৰাজ্যিক বিজেপিৰ ব্যক্তিগত সচিব হিচাপে পৰিচিত জিতু দাস যি সুপাৰি চিণ্ডিকেটত নাম সাঙু খাই পৰিছে যিগৰাকী জিতু দাসক ডিপু থানাত দুবাৰকৈ জেৰা চলোৱা হ'ল এনেধৰণৰ বিতৰ্ক চলি আছে বালিমহল বিচাৰি ৰাজ্যিক বিজেপিৰ সভাপতিৰ যি পত্ৰ সেই পত্ৰ ভাইৰেল হৈছে এনে বহু চিণ্ডিকেটৰ অভিযোগ লৈও ৰমেন ডেকাই দিল্লীৰ জ্যেষ্ঠ নেতাক সাক্ষাৎ কৰি অভিযোগ দাখিল কৰিছে কিয় উপেক্ষিত হ'বলগীয়া হৈছে পুৰণি বিজেপিসকল এফালে যদি আমি চাওঁ অশোক শর্মা নলবাৰী প্ৰাক্তন বিজেপি বিধায়ক অশোক শর্মাই বিস্ফোৰণ ঘটাইছিল ৰমেন ডেকাই এতিয়া বহু অভিযোগ লৈ দিল্লীত সাক্ষাৎ কৰিছে জ্যেষ্ঠ নেতা আৰু তাৰ সমান্তৰালকৈ যদি আমি চাওঁ দিছপুৰৰ বিজেপি বিধায়ক অতুল বৰায়ো সময়ে সময়ে দল আৰু নেতা দল আৰু চৰকাৰৰ কাম কাজক লৈ মুকলি অসন্তুষ্টি প্ৰকাশ কৰি এক প্ৰকাৰ দলটোক চৰকাৰখনক অস্বস্তি পেলোৱা পৰিলক্ষিত হৈছে মোৰ সতীৰ্থসকলৰ লগত নলবাৰী জিলাখনক বিজেপিমুখী কৰাৰ যিটো তীব্ৰ প্ৰত্যাহ্বান আমি ল'ব লগা হৈছিল সেই কথাটোৱে আমাক আজি খুন্দিয়াইছে যিসকলৰ বিৰুদ্ধে আমি বিজেপি খু গৰ্হিত কৰি তুলিছিলোঁ তেওঁলোকে আজি আহি বিজেপিত খোপনি পুতি আমাৰে উঠি ৰজা বহি ৰজা হৈছে বিভিন্ন সময়ত চৰকাৰ আৰু দলৰ কাম কাজক লৈ অসন্তুষ্টি প্ৰকাশ কৰি আহিছে বিজেপি বিধায়ক অতুল বৰাই দিছপুৰ সমষ্টিৰ বিধায়কগৰাকীৰ এনেধৰণৰ আক্ষেপ এনেধৰণৰ খুব অসন্তুষ্টিয়েও অস্বস্তি পেলাইছে বিব্ৰত কৰি তুলিছে দল আৰু চৰকাৰক আৰু তাৰ মাজতে আমি পুনৰ জনাইছো ৰমেন ডেকা আগন্তুক 24ৰ নিৰ্বাচনৰ বাবে নিজকে দাবীদাৰ হিচাপে তেওঁ প্ৰকাশ কৰিছে আৰু সেইবাবেই এতিয়া টিকট বিচাৰি দিল্লীত তেওঁ বিভিন্ন নেতাক সাক্ষাৎ কৰাৰ লগতে ন বিজেপিৰ আগ্ৰাসী বিভিন্ন অভিযোগ তেওঁক উত্থাপন কৰিছে পুনৰ আহিছো অশোক শর্মাৰ প্ৰসংগলৈ অশোক শর্মা শেহতীয়াকৈ পুনৰবাৰ যেন উপেক্ষিত হবলগীয়া হৈছে নলবাৰীত শেহতীয়াকৈ বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধনী অনুষ্ঠানতো এলাগি হৈছিল অশোক শর্মা আৰু তাৰ পিছতে তেওঁ মুকলিকৈ অসন্তুষ্টি প্ৰকাশ কৰিছে শেহতীয়াকৈ হৰি মন্দিৰ পৰিচালনা সমিতি যি নিৰ্বাচিত পৰিচালনা সমিতি সেই সমিতিও ভংগ কৰা বুলি খবৰ আহিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্দেশত জিলা প্ৰশাসনে সেই পৰিচালনা সমিতি ভংগ কৰা হৈছে যি পৰিচালনা সমিতিৰ সভাপতিৰ দায়িত্বত আছিল অশোক শর্মা আৰু এই ক্ষেত্ৰতো তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে নলবাৰীৰ প্ৰাক্তন বিজেপি বিধায়ক অশোক শর্মাই ন বিজেপি জয়ন্ত মল্ল বৰুৱাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ এই আগ্ৰাসী ৰূপৰ তীব্ৰ কটাক্ষ তীব্ৰ সমালোচনা কৰিছে অশোক শর্মাই আমি দেখিবলৈ পাইছোঁ এনেকুৱা ধৰণৰ সংঘাতৰ পৰিণতিতে বিভিন্ন সময়ত বহু বিজেপি নেতাই বিজেপি এৰি কংগ্ৰেছত যোগদান কৰিছে বা আন দলত যোগদান কৰিছে এয়া নতুন কথা নহয়
আৰু তাৰ লগতে যি এই খুব অসন্তুষ্টি কেৱল নেতা পৰ্যায়তে নাই আনকি তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ মাজতো এই খুব অসন্তুষ্টি কেহতীয়াকৈ দেখিবলৈ পাইছো কিয়া লাগিলে বঙাইগাঁও হওক কিয়া লাগিলে নলবাৰী হওক যোৰহাট হওক হোজাই হওক বিভিন্ন প্ৰান্তত বিভিন্ন জিলাত আমি দেখিবলৈ পাইছো তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ মাজতো তীব্ৰ ক্ষোভ অসন্তুষ্টি যাৰ বাবে এক প্ৰকাৰ অচলাৱস্থাৰ সৃষ্টি হৈ পৰিছিল যাৰ বাবে একাংশ তৃণমূল পৰ্যায়ৰ কৰ্মীয়েও দল ত্যাগ কৰিছে শেহতীয়াকৈ এই জিলাসমূহত বিশেষকৈ বঙাইগাঁও নলবাৰী যোৰহাট হোজাই গোৱালপাৰা বিভিন্ন প্ৰান্তত বিজেপি কৰ্মীসকলে তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে তৃণমূল পৰ্যায়তো এই ক্ষোভ অসন্তুষ্টি বাৰুকৈ প্ৰভাৱিত কৰা পৰিলক্ষিত হৈছে এতিয়া লক্ষণীয় হ'ব সন্মুখত আছে চৌব্বিছ চনৰ লোকসভা নিৰ্বাচন বিজেপিৰ ভিতৰ চৰক চলি থকা এই ক্ষোভ প্ৰশমিত কৰাৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা কৰে কাৰণ দেখিবলৈ পোৱা যায় এনেকুৱা ধৰণৰ খুব অসন্তুষ্টি কৰা সিদ্ধহস্ত বিজেপি বিশেষকৈ বিগত 2021 চনৰ বিধানসভা নিৰ্বাচনতো একাংশ নেতাই টিকটৰ দাবীদাৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী একাংশ নেতাই যেতিয়া টিকটৰ পৰা বঞ্চিত হৈছিল তেতিয়া তীব্ৰ খুব অসন্তুষ্টি প্ৰকাশ কৰিছিল কিয়া লাগিলে গোলাঘাটৰ ক্ষেত্ৰতে হওক কিয়া লাগিলে দিছপুৰৰ ক্ষেত্ৰতে হওক বিজেপি নেতা জয়ন্ত দাসৰ ক্ষেত্ৰতে হওক বিভিন্ন সময়ত এনেকুৱা ধৰণৰ খুব অসন্তুষ্টি আছে আৰু এই খুব অসন্তুষ্টিসমূহ প্ৰশমিত কৰাত বহু সময়ত সফল হৈছে বিজেপি কিন্তু শেহতীয়াকৈ দলৰ ভিতৰচৰাত যি ন বিজেপি পুৰণি বিজেপিৰ সংঘাতে পুনৰ এটা তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে যেন দুটা ফৈদত বিভক্ত হৈছে গেৰুৱা শিবিৰ গতিকে এই ভাঙোনমুখী এটা যি পৰিৱেশৰ সৃষ্টি হৈছে ন বিজেপি পুৰণি বিজেপিক লৈ গতিকে এনেকুৱা ধৰণৰ সংঘাত মষিমূৰ কৰাৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে দলে সেয়া নিশ্চয় চৌব্বিছৰ নিৰ্বাচনৰ পূৰ্বে লক্ষণীয় হ'ব